নমস্কাৰ, স্বাগতম জনাইছোঁ। আৰু পুনৰ কিছু নতুন পদ মুকলি হৈছে, আমি সকলোবিলাক কথা আলোচনা কৰি গৈ থাকিম, ঠিক আছে? ক'ত কি ধৰণৰ পদ আছে আৰু এই পদখিনি হৈছে আছাম ইলেক্ট্ৰিচিটি গ্ৰীড কৰ্পৰেশ্যন লিমিটেডৰ ফালৰ পৰা, আৰু ইয়াতে 341টাকৈ নতুন পদ আছে। আমি সকলো কথা আলোচনা কৰি গৈ থাকিম ইয়াৰ বিষয়ে। আৰু আপোনালোকে এই আৰ্টিকলটো পঢ়িবৰ কাৰণে আমাৰ ডিছক্ৰিপশ্যনত প্ৰথমে দিয়া আমাৰ ৱেবছাইটৰ লিংকটো আহিব পাৰে, তাতে আপোনালোকে সকলোবিলাক আহি পঢ়িব পাৰিব, ঠিক আছে? আৰু এই পদখিনিৰ কাৰণে এপ্লাই লাষ্ট ডেট দিয়া গৈছে 18 ডিচেম্বৰ 2020লৈকে। ইয়াৰে পদসমূহ এনেধৰণৰ যে এছিষ্টেণ্ট মেনেজাৰ, ইয়াতে আছে 114টাকৈ পদ, আৰু ডিচিপ্লিন ৱাইজ যিহেতু ভেকেঞ্চিসমূহ ভাগ কৰা আছে, ইলেক্ট্ৰিকেলৰ আছে 82টা, মেকানিকেলৰ আছে 9টা, চিভিলৰ আছে 9টা, হিউমেন ইনফৰ্মেশ্যন টেকনলজিত আছে 7টা, আৰু হিউমেন ৰিচোৰ্চত আছে 7টা। নেক্সট জুনিয়ৰ মেনেজাৰ, ইয়াতে 227টাকৈ পদ আছে, আৰু এই পদসমূহো ডিচিপ্লিন ৱাইজ ভাগ কৰা আছে, ইলেক্ট্ৰিকেলৰ আছে 91টা, মেকানিকেলৰ আছে 21টা, চিভিলৰ আছে 10টা, আৰু ইনফৰ্মেশ্যন টেকনলজিত আছে 6টা। নেক্সট ইয়াতে আপোনালোকৰ এলিজিবিলিটি ক্ৰাইটেৰিয়াৰ কথা উল্লেখ কৰিছে। প্ৰথমতে মানে এডুকেশ্যনেল কোৱালিফিকেশ্যনটোৰ কথা উল্লেখ কৰিছে। ইয়াতে এছিষ্টেণ্ট মেনেজাৰ যিটো ইলেক্ট্ৰিকেলৰ হয়, তেওঁলোকে বি বা বিটেক কৰা হ'ব লাগিব, ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং, ঠিক আছে, বা ইলেক্ট্ৰিকেল এণ্ড ইলেক্ট্ৰনিক্স ইঞ্জিনিয়াৰিঙত। নেক্সট এছিষ্টেণ্ট মেনেজাৰ যিটো মেকানিকেলৰ আছে, তেওঁলোকে বি বা বিটেক কৰা হ'ব লাগিব মেকানিকেল ইঞ্জিনিয়াৰিঙত। নেক্সট এছিষ্টেণ্ট মেনেজাৰ চিভিল, তেওঁলোকে বি ই বা বিটেক কৰা হ'ব লাগিব চিভিল ইঞ্জিনিয়াৰিঙত। এছিষ্টেণ্ট মেনেজাৰ ইনফৰ্মেশ্যন টেকনলজি, তেওঁলোকে বি বা বিটেক কৰা হ'ব লাগিব কম্পিউটাৰ চায়েন্স আৰু ইঞ্জিনিয়াৰিঙত। নেক্সট এছিষ্টেণ্ট মেনেজাৰ হিউমেন ৰিচোৰ্চৰ, তেওঁলোকে দুবছৰ আপোনালোকে ফুল টাইম মানে এম বি এ বা পি জি ডি এম কৰা হ'ব লাগিব। নেক্সট জুনিয়ৰ মেনেজাৰ ইলেক্ট্ৰিকেল, ইয়াতে ফুল টাইম ডিপ্ল'মা লাগিব ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং বা ইলেক্ট্ৰনিক এণ্ড ইলেক্ট্ৰনিক্স ইঞ্জিনিয়াৰিং। নেক্সট জুনিয়ৰ মেনেজাৰ ইয়াতে মেকানিকেলৰ ফুল টাইম ডিপ্ল'মা লাগিব মেকানিকেল ইঞ্জিনিয়াৰিঙৰ। নেক্সট জুনিয়ৰ মেনেজাৰ ইনফৰ্মেশ্যন টেকনলজি, তেওঁলোকে ফুল টাইম ডিপ্ল'মা লাগিব কম্পিউটাৰ চায়েন্স বা ইঞ্জিনিয়াৰিঙত। নেক্সট জুনিয়ৰ মেনেজাৰ চিভিল, ইয়াতে ফুল টাইম ডিপ্ল'মা লাগিব চিভিল ইঞ্জিনিয়াৰিঙত। ইয়াতে এজ লিমিটৰ কথা উল্লেখ কৰিছে। এছিষ্টেণ্ট মেনেজাৰৰ কাৰণে 21-44, জুনিয়ৰ মেনেজাৰৰ কাৰণে 18-44। ইয়াতে এজ ৰিলেক্সেশ্যনটোৰ কথা উল্লেখ কৰিছে। অ বি চি এম অ বি চিৰ বাবে 47, এছ টি এছ চিৰ বাবে 49, আৰু ডিপাৰ্টমেণ্টেল কেণ্ডিডেটৰ কাৰণে 45। ইয়াতে পে স্কেলটোৰ কথা উল্লেখ কৰিছে। এছিষ্টেণ্ট মেনেজাৰৰ কাৰণে 37,300 টকাৰ পৰা 112,000 টকালৈকে, লগতে গ্ৰেড পে দি হ'ব 14,200 টকা। নেক্সট জুনিয়ৰ মেনেজাৰৰ কাৰণে স্কেলটো হ'ব 25,000 টকাৰ পৰা 92,000 টকালৈকে, গ্ৰেড পে দি হ'ব 12,100 টকাকৈ। এপ্লিকেশ্যন ফিজৰ কথা উল্লেখ কৰিছে। জেনেৰেল অ' বি চি এম অ' বি চি কেণ্ডিডেটসকলৰ কাৰণে ইয়াতে 800 টকা, এছ টি এছ সিসকলৰ বাবে 400 টকা, পি ডব্লিউ ডি সকলৰ বাবে নীল, আৰু আপোনালোকে পে'মেণ্ট কৰিব পাৰিব বেংকিং, ক্ৰেডিট কাৰ্ড, ডেবিট কাৰ্ড। নেক্সট ইয়াতে ছিলেকশ্যন প্ৰচেছৰ কথা ক'বলৈ কৈছে। আপোনালোকৰ এটা টেষ্ট পতা হ'ব বা ৰিটেন টেষ্ট হ'ব, ইয়াতে 100 মাৰ্ক থাকিব, আৰু এই গ্ৰুপে গ্ৰুপ বি ভাগ কৰি দিছে আৰু ছাবজেক্টসমূহ ইয়াতে দি দিছে। ইয়াতে টোটেল মাৰ্ক কিমান হ'ব, টাইম কিমান হ'ব, সকলো কথা লিখা আছে, আৰু এম চি কিউ হ'ব। আপোনালোকে নেক্সট হাউ টু এপ্লাই, যিসকলখিনি কোৱালিফিকেশ্যন আছে তেওঁলোকে এপ্লাই কৰিম ভাবিছে, তেওঁলোকে কি কৰিব লাগিব, অফিচিয়েল এটা ৱেবছাইট দিয়া আছে www.aegcl.co.in, ইয়াত আপোনালোকে যাব লাগিব। আৰু এপ্লিকেশ্যন গ্ৰহণ কৰিব 9 তাৰিখৰ পৰা ডিচেম্বৰৰ, আৰু 18 ডিচেম্বৰলৈকে লাষ্ট ডেট ইয়াৰে। সকলোবোৰ চাই ল'ব ইয়াতে।